Good evening, everyone. Good evening, Kasang Byapi. Good evening. So, মোৰ ভয়েসটো সকলোৱে ভালকে শুনি আছা? Okay. So, আজি আমি এটা নতুন টপিক ডিসকাস কৰিম আসাম জিওগ্ৰাফি. আমি আসাম জিওগ্ৰাফি সিরিজ ডিসকাস কৰি আছিলো. Okay. Good evening, Munu 1 2 3 4. So, যি সকলে আমাৰ আসাম জিওগ্ৰাফি আগৰ দুটা ভিডিও হোৱা নাই যেহেতু এটো সিরিজ হিচাপে আমাৰ গৈ আছে আপোনালোকে চাব আগৰ দুটা ভিডিও ওকে আগৰ দুটা সেশন চাব ইম্পৰ্টেন্ট আমি কোৱেশ্চনস টা ডিসকাস কৰিছো উইথ কনসেপ্ট আজিও কনসেপ্টৰ লগতে কেইটামান কোৱেশ্চনো ডিসকাস কৰিম কনসেপ্ট আজি বেছি হ'ব ঠিক আছে আগতে আমি অসমৰ সয়েল টাইপস ডিসকাস কৰিলো ফৰেষ্ট কভাৰ ডিসকাস কৰিলো আজি বায়োডাইভাৰ্সিটি অফ আসাম ওকে অসমৰ জৈৱ বৈচিত্ৰ্যৰ ওপৰত আমি ডিসকাস কৰিম ঠিক আছে সো তাৰ আগতে মই আপোনালোকক কৈ থো আমাৰ আসাম টেটৰ অনলাইন কোৰ্সেস এনফোৰ্সমেন্ট ইন্সপেক্টৰ এণ্ড ইউজিসি নেট লগতে APDCL ৰ কাৰণেও কোৰ্সেস अवेलेबल আছে ইয়াত যোনটো নাম্বাৰ দিয়া আছে এই নাম্বাৰটোত হোৱাটসএপ কৰিব পাৰে নহলে ডেসক্ৰিপচন বক্সটো আপোনালোকে চেক কৰিব আৰু প্ৰথমবাৰৰ কাৰণে আমাৰ ইউজিসি নেট স্লেটৰো বেটচ আমাৰ আৰম্ভ হ'ব গৈ আছে ঠিক আছে সো these are our successful candidate Okay, প্ৰথমতে আমি কনসেপ্টটো বুজি লওঁ ঠিক আছে তো কনসেপ্টটো ইম্পৰ্টেন্ট হয় বায়োডাইভাৰ্সিটি মানে কি হয় ৰাইট সো বায়োডাইভাৰ্সিটি যাক আমি অসমীয়াত কি বুলি কওঁ জৈৱ বৈচিত্ৰ্য বুলি কওঁ ঠিক আছে এটো এটা ইম্পৰ্টেন্ট টপিক হয় জিওগ্ৰাফি ইয়াৰ ভিতৰত বহুত কোৱেশ্চনস আহে আপোনালোকে বিভিন্ন এক্সামত আপোনালোকে দেখিব ঠিক আছে So biodiversity mane ki biodiversity is the number and varieties of living organism present in a specific geographical region orthat amar ki hoise living organism orthat junbilak amar জীৱ হয় সেই জীৱ জলজ হ'ব পাৰে স্থলজ হ'ব পাৰে সামুদ্ৰিক জীৱও হ'ব পাৰে ওকে এনেকুৱা ধৰণৰ লিভিং অৰ্গানিজম বিলাক এটা স্পেসিফিক জিওগ্ৰাফিকেল লোকেশনত বা ৰিজনত যদি বাস কৰে ঠিক আছে তাক আমি কি কওঁ বায়োডাইভাৰ্সিটি বুলি আমি কওঁ ঠিক আছে মেম আপোনাক দেখাই না যায় হ'ব মোক অকনমান দেখিলেও হ'ব যোনখিনি ইনফৰমেশন দিয়া আছে এইখিনি তোমালকে ভালকে দেখিলে হ'ব ঠিক আছে সো বায়োডাইভাৰ্সিটি মানে হৈছে পৃথিৱী আমাৰ স্থলজ সামুদ্ৰিক বা অন্যান্য জলজ পৰিস্থিতি তন্ত্ৰ আৰু বিভিন্ন প্ৰজাতি প্ৰাণী আৰু উদ্ভিদৰ যোনবিলাক প্ৰজাতি হয় তাৰ আমাৰ পাৰিপাৰ্শ্বিক যোনটো তন্ত্ৰ হয় ঠিক আছে তাক আমি বায়োডাইভাৰ্সিটি বা জৈৱ বৈচিত্ৰ্য বুলি আমি কওঁ ঠিক আছে অৰ্থাৎ যিকোনো এটা পাৰ্টিকুলাৰ লোকেশনত যিখিনি আমাৰ লিভিং অৰ্গানিজম থাকিব হেতু কি হ'ব পাৰে জলজ হ'ব পাৰে সামুদ্ৰিক বা বিভিন্ন ধৰণৰ স্থলজ উদ্ভিদো হ'ব পাৰে বা জীৱ হ'ব পাৰে তাক সেই পৰিস্থিতি তন্ত্ৰক আমি বায়োডাইভাৰ্সিটি বুলি আমি কওঁ ওকে সো এটা কোৱেশ্চনস কৰিলো যেহেতু কনসেপ্টটো আমি বুজি পালো কোৱেশ্চনো কৰি থাকিম হোৱাট ডাজ বায়োডাইভাৰ্সিটি ৰেফাৰ্স টু ইন সিম্পল টাৰ্ম বায়োডাইভাৰ্সিটি মানে কি এতিয়া ককচোন এই চাৰিটা অপচনৰ ভিতৰত কোনটো আনসাৰ আপোনালোকে শুদ্ধ বুলি ভাবিব the number of variety of non living elements number of variety of living elements physical environment and non living component variety of weather condition in the regions okay good evening Saifur living life Mintu Kumar Deka okay Saifure কৈছে soil type of Assam to লাগিছিল PDF to লাগিছিল PDF to দিদিম গ্ৰুপত ঠিক আছে soil type of Assam already আমি ডিসকাস কৰিলো একদম ফাৰ্স্ট ভিডিওতে yes very good so option B আমাৰ ইয়াতে শুদ্ধ উত্তৰ হ'ব মিন্টু সুস্মিতা শুদ্ধ উত্তৰ okay option B living organism in a specific geographical region ok আমি biodiversity বা জৈৱ বৈচিত্ৰ্য বুলি আমি কওঁ এতিয়া আহিলো নেক্সট কনসেপ্ট টো কি types of biodiversity এটো ইম্পৰ্টেন্ট হয় কিন্তু আমাৰ তিনি প্ৰকাৰৰ বায়োডাইভাৰ্সিটি আছে ঠিক আছে মানে জৈৱিক বৈচিত্ৰতা আমি তিনি প্ৰকাৰত ভাগ কৰিব পাৰো এটা হৈছে স্পিচিছ ডাইভাৰ্সিটি যাক আমি প্ৰজাতিগত বৈচিত্ৰতা বুলি কওঁ ঠিক আছে স্পিচিছ ডাইভাৰ্সিটি মানে আৰু বা প্ৰজাতিগত বৈচিত্ৰ্য মানে একদম সহজ ভাষাত বুজিব হলে ভেৰাইটিজ অফ স্পিচিছ মানে বেলেগ বেলেগ প্ৰজাতিৰ
তাত জৈবিক বস্তুবিলাক পোৱা যায় জৈৱনে জীৱবিলাক পোৱা যায় ভেৰাইটি অফ স্পিচিছ প্ৰজাতিগত বিভিন্ন ধৰণৰ প্ৰজাতি বা বিভিন্ন ধৰণৰ স্পিচিছ কিছুমান এটা পাৰ্টিকুলাৰ ৰিজনত যেতিয়া পাওঁ তেতিয়া তাক আমি প্ৰজাতিগত বিচিত্ৰতা বা স্পিচিছ ডাইভাৰ্চিটি বুলি কোৱা হয় ঠিক আছে so species which are different from one another do not interbreed naturally মানে এই স্পিচিছ বিলাক ভেৰাইটিজ অফ স্পিচিছ থাকে ঠিক আছে এই প্ৰজাতি বিলাক এটা আনটোতকৈ ডিফাৰেন্ট হয় ওকে কিন্তু কিছুমান প্ৰজাতি এনেকুৱা ধৰণৰো হয় কিছুমান সিমিলাৰিটি থাকে যেনেকৈ মানুহ বান্দৰৰ লগত 98% similarity আছে humans and chimpanzee এবিলাকৰ 98% similarity আছে ওকে স্পিচিছ বিলাক বেলেগ বেলেগ কিন্তু similarity থাকিব পাৰে ঠিক আছে এটো হৈছে প্ৰথমটো স্পিচিছ বায়োডাইভাৰ্সিটি বা প্ৰজাতিগত বিচিত্ৰতা বুলি কোৱা হয় নেক্সট আমাৰ আছে জেনেটিক ডাইভাৰ্সিটি জেনেটিক মানে আনুবংশিক বিচিত্ৰতা কেনেকৈ বাৰু যেনেকৈ আপোনালোকে দেখিব এপাহ গোলাপ ফুলৰ বেলেগ বেলেগ আপোনালোকে বিচিত্ৰতা ডাইভাৰ্সিটি দেখিব কিছুমান গোলাপ ফুল ৰঙা কিছুমান পিংক কালাৰৰ থাকে কিছুমান ইয়েলো কালাৰৰ থাকে কিছুমান হোৱাইট কালাৰৰ থাকে এইবিলাকক আমি জেনেটিক ডাইভাৰ্সিটি বা আনুবংশিক বিচিত্ৰতা বুলি আমি কওঁ ওকে সো ইট ক্যান বি আন্ডাৰস্টুড এজ দা ডাইভাৰ্সিটি অফ জিনস উইদিন এ পাৰ্টিকুলাৰ স্পিচিছ সো আমাৰ এটা স্পিচিছৰ মাজতে এটা প্ৰজাতিতে আমি বেলেগ বেলেগ যেতিয়া আমি ডাইভাৰ্সিটি দেখো ডিফাৰেন্স দেখো তাক আমি জেনেটিক ডাইভাৰ্সিটি বা আনুবংশিক বিচিত্ৰতা বুলি কওঁ ওকে ইয়াত এক্সাম্পল দিয়া আছে বাটাৰফ্লাইজ ৰজেস ওকে ফ্ৰুটস এইবিলাক আমাৰ কি হয় আনুবংশিক বিচিত্ৰতা আৰু এটা প্ৰকাৰ আছে আৰু সেই প্ৰকাৰটো হৈছে ইকোসিস্টেম অৰ কমিউনিটি ডাইভাৰ্সিটি এটো এটা জৈৱ বৈচিত্ৰ্যৰ প্ৰকাৰ হয় অসমীয়াত ইয়াক পৰিস্থিতিতান্ত্ৰিক বিচিত্ৰতা বুলি কোৱা হয় ইকোসিস্টেম অৰ কমিউনিটি ডাইভাৰ্সিটি বুলি কোৱা হয় ঠিক আছে it refers to diversity of different biological communities or ecosystem like forest desert lakes coral so ফৰেষ্টৰ যোনটো বিচিত্ৰতা হয় অৰণ্য এখনত যোনবিলাক বস্তু পোৱা যায় জৈৱিক অজৈৱিক হক সেই অৰণ্যখনৰ বিচিত্ৰতাটো ডেজাৰ্ট এৰিয়া মৰুভূমি অঞ্চলৰ বিচিত্ৰতাতকে বেলেগ হ'ব পাৰে কৰেলছ বিচিত্ৰতা বেলেগ হ'ব পাৰে লেকস বিলাকত আমি বেলেগ কিছুমান জীৱ পাম ওকে তাক আমি ইকোসিস্টেম ডাইভাৰ্সিটি বুলি আমি কওঁ আই হোপ আপোনালোকে বুজি পালে তিনটা প্ৰকাৰৰ বায়োডাইভাৰ্সিটি আছে স্পিচিছ অৰ্থাৎ প্ৰজাতিগত ওকে বিভিন্ন প্ৰজাতিৰ যেতিয়া বিচিত্ৰতা এটা জিওগ্ৰাফিক্যাল ৰিজনত পোৱা যায় তাক স্পিচিছ ডাইভাৰ্সিটি বুলি কোৱা হয় আনুবংশিক মানে প্ৰজাতিটোৰ ভিতৰতে বেলেগ বেলেগ আমাৰ বিচিত্ৰতা আছে যেনেকৈ বাটাৰফ্লাই বা ৰজেস দেন আমাৰ ইকোসিস্টেম বুজি পালে আপোনালোকে ফৰেষ্ট ইকোসিস্টেম বেলেগ ডেজাৰ্ট ইকোসিস্টেম বেলেগ তাক আমি পৰিস্থিতিতান্ত্ৰিক বিচিত্ৰতা বুলি আমি কওঁ ওকে ক্লিয়াৰ হল এতিয়া আপোনালোকে মোক এই প্ৰশ্নটো উত্তৰ দিয়ক what is species diversity species diversity অৰ্থাৎ species মানে কি প্ৰজাতিগত অসমীয়াত প্ৰজাতিগত বুলি কোৱা হয় প্ৰজাতিগত ডাইভাৰ্সিটি বুলিলে কি বুজায় ঠিক আছে ওকে সকলে বুজি পাইছে নে বুজি পাইছে যদি ইয়েস বুলি এটা কমেন্ট দিব কাৰণ যেটো কনসেপ্ট বেসড আজি সেশনটো হ'ব বেছিকে সো এই কাৰণে আপোনালোকৰ ইন্টাৰেকশন লাগিব বুজি পাইছে নে নাই গম পাবৰ কাৰণে ওকে এতিয়া ময়ো গম পাম যে মও বুজাব পাৰিছো ওকে সো ইয়াৰ শুদ্ধ উত্তৰটো দিছে ওকে সান্থাই সিংহাই দিছে সুস্মিতাই দিছে সাইফৰে দিছে বি অপশন ইয়েস এগেইন বি অপশন ইজ দা কারেক্ট অপশন the variety of species within a particular geographical area so প্ৰজাতি বিভিন্ন প্ৰজাতিৰ যোনটো ডিফাৰেন্স হয় হেতুক আমি কি কওঁ স্পিচিছ ডাইভাৰ্সিটি বুলি আমি কওঁ এটা পাৰ্টিকুলাৰ ৰিজনত থাকিব এটো স্পিচিছ বায়োডাইভাৰ্সিটি ওকে সো এতিয়া অসমীয়া মিডিয়াম খিনিৰ কাৰণে অসমীয়াটো দিয়া আছে মই পিডিএফ টো দি দিম আপোনালোকে চাই লব প্ৰজাতিগত বিচিত্ৰতা আনুবংশিক আৰু পৰিস্থিতিতান্ত্ৰিক বিচিত্ৰতা ওকে অসমীয়া দিয়া ট্ৰান্সলেট কৰা আছে আপোনালোকে ইয়াত চাব বুজি পাইছে বাকিখিনি ওকে নেক্সট আমি মেজারমেন্ট অফ বায়োডাইভাৰ্সিটি ওকে সো এই যে বায়োডাইভাৰ্সিটি হয় জৈৱ বৈচিত্ৰ্য হয় আমি কেনেকৈ জুখিব পাৰো ওকে তাৰ দুটা মেথড আছে এটা মেথডক কয় স্পিচিছ ৰিচনেছ অৰ্থাৎ প্ৰজাতিৰ প্ৰাচুৰ্যতা অসমীয়াত কোৱা হয় আৰু কয় স্পিচিছ ইভেননেছ অৰ্থাৎ প্ৰজাতিৰ সমতা
ঠিক আছে এই দুটা মেইন হয় এই দুইটা ধৰণে আমি জৈৱ বৈচিত্ৰ্য মেজাৰমেন্ট কৰিব পাৰো কোন দুটা কম্পোনেন্ট হয় স্পিচিছ ৰিচনেছ প্ৰাচুৰ্যতা যাক কোৱা হয় প্ৰজাতিৰ প্ৰাচুৰ্যতা স্পিচিছ ইভেননেছ অৰ্থাৎ প্ৰজাতিৰ সমতা এই দুটাৰ জৰিয়তে আমি বায়োডাইভাৰ্সিটি মেজাৰ কৰিব পাৰো ঠিক আছে এতিয়া স্পিচিছ ৰিচনেছ মানে কি চাই ল মানে প্ৰজাতিৰ প্ৰাচুৰ্যতা মানে কি আমি চাও It refers to the measure of the number of species found in per unit area of a region or community. কি কৈছে যে number of species মানে কিমান species আছে কিমান প্ৰজাতিৰ species আছে কিমান প্ৰজাতি আছে সেই particular region টো তাক আমি species richness বা প্ৰজাতিৰ প্ৰাচুৰ্যতা বুলি কওঁ কিমান বেলেগ বেলেগ প্ৰকাৰৰ আছে ঠিক আছে এই স্পিচিছ ৰিচনেছ অৰ্থাৎ প্ৰজাতিৰ প্ৰাচুৰ্যতাক আমি তিনি প্ৰকাৰে আকৌ জুখিব পাৰো আলফা ডাইভাৰ্সিটি বিটা ডাইভাৰ্সিটি আৰু গামা ডাইভাৰ্সিটি এতিয়া অসমীয়াটো মই ইয়াত লিখি থৈছো আপোনালোকে চাব আলফা ডাইভাৰ্সিটিক অসমীয়াটো আলফা ডাইভাৰ্সিটি বুলিয়ে কওঁ বেটা ডাইভাৰ্সিটিও বেটা বিচিত্ৰতা গামা মানেও গামা ডাইভাৰ্সিটি বুলিয়ে অসমীয়াটো নামকৰণ কৰা হৈছে ঠিক আছে আলফা ডাইভাৰ্সিটি মানে হৈছে ডাইভাৰ্সিটি অফ স্পিচিছ ফাউণ্ড ইন এ পাৰ্টিকুলাৰ area or ecosystem so eta পৰিস্থিতি তন্ত্ৰক কিমান প্ৰকাৰৰ প্ৰজাতি আছে তাক আমি আলফা ডাইভাৰ্সিটি বুলি আমি কওঁ ঠিক আছে বেটা ডাইভাৰ্সিটি মানে হৈছে কম্পেৰিজন অফ ডাইভাৰ্সিটি অফ স্পিচিছ মানে ইটো প্ৰজাতিৰ লগত হিটো প্ৰজাতিৰ যেতিয়া কম্পেৰিজন হয় দুটা প্ৰজাতি বা দুটাতকৈ অধিক পৰিস্থিতি তন্ত্ৰৰ মাজত যেতিয়া কি হয় কম্পেৰিজন হয় তাক আমি বেটা ডাইভাৰ্সিটি বুলি কওঁ ঠিক আছে দেন গামা ডাইভাৰ্সিটি মানে কি গামা ডাইভাৰ্সিটি মানে হৈছে ওভাৰঅল ডাইভাৰ্সিটি অফ এ ডিফাৰেন্ট ইকোসিস্টেম ওকে এজ এ হোল মানে হেতুত কেনেকুৱা ধৰণৰ কিমান কি পৰিস্থিতি তন্ত্ৰ আছে জলজ পৰিস্থিতি তন্ত্ৰ গছ গছনিৰ পৰিস্থিতি তন্ত্ৰ ওকে জীৱ-জন্তুৰ পৰিস্থিতি তন্ত্ৰ কি ওভাৰঅল ডাইভাৰ্সিটিটো আমি সাম গামা ডাইভাৰ্সিটিত বুজি পালে সকলোৱে Okay, so etu asile amar species richness অর্থাৎ প্রজাতির প্রাচুর্যতাক আমি তিনি প্রকারে জুখিব পাৰো আৰু এটা কি আছিল species evenness আছিল মানে প্ৰজাতিৰ সমতা এটা species evenness যাক অসমীয়াত আমি প্ৰজাতিৰ সমতা বুলি কওঁ তাৰ মানে কি চাও it is the measure of the relative abundance of individual of different species in a given region relative abundance of individuals okay species evenness মানে relative abundance মানে ইটো লগত হিটো আমি রিলেটিভ কিমান আছে যেনেকে ইয়াত যদি গছৰ পৰিমাণ বেছি আছে জলজৰ পৰিমাণ কিমান আছে ঠিক আছে সো সেই রিলেটিভ অ্যাবান্ডেন্স টু সোয়া যায় লো ইভেননেস ইন জেনারেল মিন্স দ্যাট ফিউ স্পিসিস dominate in the region মানে বহুত কম ইভেননেস বা বহুত কম ক্ষমতা মানে কি হৈছে কম পৰিমাণৰ প্ৰজাতি তাত আছে বুলি বুজা হয় বা স্পিচিছ ইভেননেস বেছি মানে হৈছে বহুত বেছি প্ৰকাৰৰ স্পিচিছ তাত আছে বুলি কয় ঠিক আছে ৰিলেটিভ এভান্ডেন্স বুলি ধৰা যায় বুজি পালে সকলে স্পিচিছ ইভেননেস অৰ্থাৎ কি বুলি কয় প্ৰজাতিৰ সমতা মানে ইটো লগত হিটো কিমান আছে ঠিক আছে এতিয়া আপোনালোকে কক what does alpha diversity refers to alpha diversity মানে কি এই কোৱেশ্চনটো উত্তৰটো আপোনালোকে দিয়ক alpha diversity okay alpha diversity মানে কি পটাপট ৰিপ্লাইটো দিয়ক Okay, so শুদ্ধ উত্তৰটো হ'ব option C that is diversity of species found in a particular area সা কিছুমানে B দিছে B is not correct কিয় the comparison of species diversity between two or more ecosystem হেতু কি আছে হেতু beta diversity আছিলে beta diversity আমি দুটা বা দুটাতকৈ অধিক ইকোসিস্টেম বা পৰিস্থিতি তন্ত্ৰৰ মাজত আমি কম্পেয়াৰ কৰো কিন্তু alpha diversity যিকোনো এটা যিকোনো সৰি কি হয় আমাৰ স্পিচিছ সেই স্পিচিছটো কিমান আৰু কেনেকুৱা ধৰণৰ কিমান স্পিচিছ আছে ডাইভাৰ্সিটি অফ স্পিচিছ কি প্ৰজাতি হেতু অঞ্চলত আছে হেতু আমি আলফা ডাইভাৰ্সিটি বুলি কওঁ যেতিয়া ইটোৰ লগত হিটো কম্পেৰিজন আহি যায় তেতিয়া তাক বেটা ডাইভাৰ্সিটি বুলি কওঁ ওকে অপচন সি ইজ দা কাৰেক্ট অপচন ওকে অসমীয়াত দিয়া আছে গাণিতিকভাৱে জৈৱ বৈচিত্ৰ্যৰ দুই প্ৰকাৰ প্ৰাচুৰ্যতা আৰু সমতা ঠিক আছে So alpha বিচিত্ৰতা দেখক চাওক আপোনালোকে বেটা বিচিত্ৰতা
গামা বিচিত্ৰতা ওকে আপোনালোকে এইখিনি আসামিজ মিডিয়াম খিনি আপোনালোকে চাই ল'ব পাৰিব এতিয়া আহিলো নেক্সট এটা ইম্পৰ্টেন্ট কনসেপ্ট হয় বায়োডাইভাৰ্সিটি হটস্পট টু মেইন কোৱালিফাইং ক্ৰাইটেৰিয়া আপোনালোকে শুনিছে বায়োডাইভাৰ্সিটি হটস্পট শব্দটো আপোনালোকে শুনিছে সো যিকোনো এটা এৰিয়া বায়োডাইভাৰ্সিটি হটস্পট হবৰ কাৰণে কি বস্তু কি কথা আমি ধ্যান দিব লাগিব বা অৰ্গানাইজেচন যোনটোৱে ঘোষণা কৰে যে এটো বায়োডাইভাৰ্সিটি হটস্পট এৰিয়া হয় তেওঁলোকে কোনকিটা qualify criteria চাই ঠিক আছে হে দুটা ইম্পৰ্টেন্ট হয় সব according to conservations international আপোনালোকে কমেন্ট সেকশনত কক বায়োডাইভাৰ্সিটি হটস্পট অসমৰ কোনগিটা হয় হেতু আপোনালোকে কমেন্ট সেকশনত কব ঠিক আছে according to conservation international a region must fulfill the following two criteria to qualify as a hotspot so biodiversity hotspot হবৰ কাৰণে দুটা criteria fulfill হ'ব লাগিব according to conservation international আৰু হে দুটা hotspot কি হয় চাও এটা qualifying criteria কি হয় চাও option আমাৰ sorry এক নম্বৰ দিছে the region should have at least 1500 species of vascular plant and that is it should have high degree of endemism অৰ্থাৎ হে এৰিয়াটো পুটুত 15000 কয়ো 15000 at least 15000 vascular plant থাকিব লাগিব ওকে 15000 at least species of vascular plants থাকিব লাগিব ওকে হেতু এৰিয়াত endemism অৰ্থাৎ হে এৰিয়াটো থাকিব লাগিব It must contain 30% or less of its original habitat that it must be threatened. মানে কৈছে যে 30% area threatened হ'ব লাগিব বিপদাপন্ন হ'ব লাগিব তেতিয়াহে বায়োডাইভাৰ্সিটি হটস্পট নাম হ'ব ফৰ এক্সাম্পল তাতে যেনিবা কোনোবাই জংঘল কাটিছে কোনোবাই পাহাৰ কাটিছে ওকে সো তেনেকে 30% মানে 30% কৈও 30% বা 30% কৈ অধিক original যোনটো নেচাৰ হয় হেতু কি হ'ব লাগিব কমি থাকিব লাগিব তেতিয়া হেতু বায়োডাইভাৰ্সিটি হটস্পট নাম দিব ঠিক আছে ওকে সো এতিয়া আমি আৰু এটা কনসেপ্টত আহিছো কনজাৰভেশন অফ biodiversity ঠিক আছে conservation of biodiversity so conservation of biodiversity discuss কৰা আগত আমি চাই ল আমাৰ দুই প্ৰকাৰৰ conservations আছে এটা কোৱা হয় ex situ conservation আনটা হৈছে in situ conservation ঠিক আছে ex situ conservation মানে কি হয় conserving biodiversity outside the area where they naturally occur is known as ex situ conservation conserving biodiversity outside the area মানে যোনটো এৰিয়াত তেওঁলোকে বসবাস কৰে যোনটো নেচাৰেলি তেওঁলোকে যত বসবাস কৰে তাৰ পৰা উলিয়াই আনি বেলেগ এটা জায়গাত ঠিক আছে conserving biodiversity outside the area where they naturally occur is known as ex situ conservation here animals and plants are reared and cultivated in areas like zoological or botanical parks মানে হে natural park খন বা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা উলিয়াই লৈ আহিলে plants টুক বা জীৱটুক বা এনিমেল টুক লৈ আহি পেলাই বেলেগ এটা জায়গা তেওঁলোকক পোহ পালন কৰিছে হেতু আমি ex situ conservation বুলি কওঁ in situ conservation আছে in situ conservation মানে কি হয় তেওঁলোকৰ যোনটো নেচাৰেল হ্যাবিটেট হয় যোনটো প্ৰাকৃতিক তেওঁলোকৰ মানে স্থান হয় সেই স্থানটোতে যেতিয়া তেওঁলোকক আবদ্ধ কৰি ৰাখি পেলাই তেওঁলোকক কনজাৰ্ভ কৰা যায় তাক আমি in situ conservation বুলি কওঁ যেনেকৈ আমাৰ আহিলে ন্যাশনাল পাৰ্ক এণ্ড ওয়াইল্ড লাইফ স্যাংচুৰী বিলাক সো ৰাষ্ট্ৰীয় উদ্যানত কি হয় ৰাষ্ট্ৰীয় উদ্যানখনত তেওঁলোকৰ প্ৰাকৃতিকভাৱে থাকে তেওঁলোকে স্থায়ী বাসিন্দা হয় তাতে তেওঁলোকক পোহপালন কৰা হয় বা চোৱাচিতা কৰা হয় কনজাৰ্ভ কৰা হয় তো তেনেকুৱা ধৰণৰ কনজাৰভেশন নেচাৰক আমি ইন সিটু কনজাৰভেশন বুলি আমি কওঁ ঠিক আছে ন্যাশনাল পাৰ্ক বায়োস্ফিয়াৰ ৰিজাৰ্ভ নেচাৰেল ৰিজাৰ্ভ এণ্ড প্ৰটেক্টেড ফৰেষ্ট ৰিজাৰ্ভ ফৰেষ্ট এবিলাক এক্সাম্পল হয় ইন সিটু কনজাৰভেশনৰ ওকে এতিয়া আমি কোৱেশ্চন কৰো কোৱেশ্চনটো হৈছে what is the conservation method called where animal and plants are preserved in their natural habitat so jetia natural habitat প্ৰাকৃতিক ভাবে তৈয়াৰ কৰা সেই হ্যাবিটেটতে তেওঁলোকক ৰখা হয় আৰু কনজাৰ্ভ কৰা হয় এনিমেল আৰু প্ল্যান্টস বিলাকক তেতিয়া সেই কনজাৰভেশনটোক কি বুলি কোৱা হয় এক্স সিটু ইন সিটু জেনি কনভাৰ্সেশন নে আৰ্টিফিশিয়াল কনজাৰভেশন সো আনসাৰটো কক ইয়াতে
Okay, so ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? Yes, in situ conservation, very good. কোনে দিছে in situ conservation? B, আজমত আলিয়ে দিছে, মিন্টু দিছে. Okay, very good. Okay, বুজি পালে? যে in situ conservation মানে কি হয়? যেতিয়া animals আৰু plants বিলাকক তেওঁলোকে থকা জায়গাতেই তেওঁলোকক কনজাৰ্ভ কৰা হয় প্ৰাকৃতিক যোনটো হেৰিতে, ঠিক আছে, প্ৰাকৃতিক ভাৱে তৈয়াৰী স্থানটোতে কৰা হয়, যেনেকে ৰাষ্ট্ৰীয় উদ্যান, এইবিলাকক আমি ইন সিটু কনজাৰ্ভেশ্যন বুলি কওঁ. নেক্সট, হোৱাট ইজ এক্স সিটু কনজাৰ্ভেশ্যন? চাওক, ইন সিটু আৰু এক্স সিটুৰ পৰা কুৱেশ্যনছ আহিছে, আপোনালোকৰ PYQs আছে, ঠিক আছে, সেইকাৰণে এইখিনি ডিছকাছ কৰিছো. আপোনালোকে ভাবিব মেমে এইখিনি কি পঢ়াইছে, কাৰণ বেলেগেতো এইখিনি ইমান ডিছকাছ কৰি নাথাকে আপোনালোকক ডেফটত. আপোনালোকক জাষ্ট এক্সাম্পলটো দি দিব, কোনটো এক্স সিটু কনজাৰ্ভেশ্যন, কোনটো ইন সিটু কনজাৰ্ভেশ্যন, জাষ্ট এনেকে MCQ দি দিব, ঠিক আছে. কনসেপ্ট ডেফিনেশনস এখিনি জানাটো ইম্পৰ্টেন্ট হয়. আৰু জানো যে জিওগ্ৰাফি বহুতে বেয়া পায়, সেইকাৰণে ভিডিঅ'স জিওগ্ৰাফি বহুতে নাচায়, কিন্তু তথাপিও মই জিওগ্ৰাফি এই সিৰিজটো কমপ্লিট কৰিহে এৰিম, বিকজ এখিনি ইম্পৰ্টেন্ট হয় আপোনালোকৰ কাৰণে, ঠিক আছে. চালো নাচালো আপোনালোকে চাব যিখিনি আছে, কাৰণ এখিনি ইম্পৰ্টেন্ট জিওগ্ৰাফি সেশন হয়, ঠিক আছে. আৰু প্ৰত্যেকটো সাবজেক্টে আপোনালোকে ইমপ্ৰুভ কৰিব লাগিব, এনেকুৱা নহয় অকল মই হিষ্ট্ৰী ভাল কৰিম বা ইংলিছ ভাল কৰিম বা পেডাগোগি ভাল কৰিম, কাৰেন্ট এফেয়াৰ্স ভাল কৰিম, তেনেকুৱা নহয়. প্ৰত্যেকটো সাবজেক্টতে আপোনালোকে সমানে মানে ইম্পৰ্টেন্স দিব লাগিব. ওকে, সো নেক্সট কোৱেশ্চন, সো ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? Yes, B, conserving biodiversity outside natural habitat. Okay. এতিয়া আহিম আমি ন্যাশনাল পার্ক, রাষ্ট্রীয় উদ্যান. রাষ্ট্রীয় উদ্যান কি হয়? ন্যাশনাল পার্ক, সেঞ্চুরি, এবিলাক কি হয়? ইন সিটু কনজার্ভেশন, ইন সিটু কনজার্ভেশন. সো ইন সিটু কনজার্ভেশনৰ বিষয়ে আমি ডিসকাস কৰিম. প্ৰথমটো আহিলে আমাৰ ন্যাশনাল পার্ক বিলাক. আজি ন্যাশনাল পার্কটো ডিসকাস কৰিম, নেক্সটত আমি ওয়াইল্ড লাইফ সেঞ্চুরি সমূহৰ কথাও ডিসকাস কৰিম, ঠিক আছে. আমাৰ কেইখন ন্যাশনাল পার্ক আছে? 7খন ন্যাশনাল পার্ক আছে. কাজিৰঙা ন্যাশনাল পার্ক, ডিব্ৰু চৈখোৱা, ৰাজীৱ গান্ধী ওৰাং ন্যাশনাল পার্ক, মানস ন্যাশনাল পার্ক, নামেৰি ন্যাশনাল পার্ক, ৰাইমনা ন্যাশনাল পার্ক আৰু দিহিং পাটকাই ন্যাশনাল পার্ক. 7খন আমাৰ ন্যাশনাল পার্ক আছে, ঠিক আছে. প্ৰথমতে আমি কাজিৰঙা ন্যাশনাল পার্কৰ ওপৰত ডিসকাসটো কৰি লওঁ. কাজিৰঙা ন্যাশনাল পার্ক কওকচোন, ক'ত আছে, কোনখন ডিস্ট্ৰিক্টত আছে কাজিৰঙা ন্যাশনাল পার্ক? ওকে, হিস্ট্রি অফ কাজিৰঙা ন্যাশনাল পার্ক. চাও, কাজিৰঙা ন্যাশনাল পার্ক প্ৰথমতে গেম সেঞ্চুরি, তাত গেম সেঞ্চুরি, অর্থাৎ তাত আগতে ব্রিটিশ বিলাকে খেলিছিলে, পোলো খেলিছিলে, ঠিক আছে. সো হেতু ডিক্লেয়ার কৰা হৈছিলে গেম সেঞ্চুরি হিচাপে 10 নৱেম্বৰ 1916, ঠিক আছে. তাৰপিছত কাজিৰঙা ন্যাশনাল পাৰ্কখনক ৰিজাৰ্ভ ফৰেষ্ট হিচাপে ঘোষণা কৰা হ'ল 3 জানুৱাৰী 1908. তাৰপিছত 1974 11 ফেব্ৰুৱাৰীত কাজিৰঙা ন্যাশনাল পাৰ্কক ন্যাশনাল পাৰ্ক হিচাপে ফাইনেলি ঘোষণা কৰা হ'ল. তাৰপিছত 2007 চনৰ 3 আগষ্টত প্ৰজেক্ট টাইগাৰ ডিক্লেয়াৰ কৰিলে আৰু 1985ত ৱৰ্ল্ড হেৰিটেজ সাইট হিচাপে ঘোষণা কৰিলে, ঠিক আছে. দিজ আৰ দ্য হিষ্ট্ৰী অফ কাজিৰঙা ন্যাশনাল পাৰ্ক. আপোনালোকে কমেন্টত দিব কোনখন ডিস্ট্ৰিক্টত অৱস্থিত. সাইফুৰে কৈছে নগাঁও, গোলাঘাট, কাৰ্বি আংলং. ভেৰি গুড. সো when was কাজিৰঙা ন্যাশনাল পাৰ্ক declared a national park? তো কোন বছৰত কাজিৰঙা ন্যাশনাল পাৰ্কক ন্যাশনাল পাৰ্ক হিচাপে, ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰিছিলে? কওক. কি হ'ব আনসাৰটো? That is C is the correct option. Yes, 1974. ওকে, কাজিৰঙা ন্যাশনাল পাৰ্ক হিচাপে ঘোষণা কৰিছিল 1974 11 ফেব্ৰুৱাৰীত. ওকে, আৰু ৱৰ্ল্ড হেৰিটেজ সাইট হিচাপে 1985ত, এণ্ড প্ৰজেক্ট টাইগাৰ হিচাপে 2007 3 আগষ্টত, ঠিক আছে. নেক্সট কুৱেশ্যনত চাওঁ. ওকে, নেক্সট কুৱেশ্যন, কাজিৰঙা ন্যাশনাল পাৰ্কৰ বিষয়ে মই আপোনালোকক ক'লোৱে. ওকে, নেক্সট চাওঁ আমি মানস ন্যাশনাল পার্ক. মানস ন্যাশনাল পার্ক প্ৰথমতে ওয়াইল্ড লাইফ সেঞ্চুরি আছিলে, ঠিক আছে. অলসো কল্ড মানস ওয়াইল্ড লাইফ সেঞ্চুরি ইজ এ পপুলার ন্যাশনাল পার্ক এন্ড ইট ইজ অলসো এ ওয়ার্ল্ড হেরিটেজ সাইট. কাজিৰঙা মানস দুইখন আমাৰ ওয়ার্ল্ড হেরিটেজ সাইট হয়, লগতে প্ৰজেক্ট টাইগাৰ হয়,
আৰু এলিফেন্টৰ কাৰণে প্ৰটেক্টেড এৰিয়া হয় বায়োস্ফিয়াৰ ৰিজাৰ্ভ হয় ঠিক আছে সো এই যোনখন মানস ন্যাশনাল পাৰ্ক হয় ই ভুটানৰ ওচৰা ওচৰি হয় ভুটানৰ লগত সীমা শেয়াৰ কৰে ঠিক আছে Manas is only tiger reserve in Assam known for its rare and endangered endemic wildlife species such as Assam roofed turtle, hispid hare, golden langur and pygmy hawk. Egita amar Manas National Parkot পোৱা যায় ঠিক আছে এইটা প্ৰশ্ন আহে যে পিগমি হক বা গোল্ডেন লাঙ্গুৰ কোন গিখন ন্যাশনাল পাৰ্কত পোৱা যায় ঠিক আছে Manas is also famous for sound population of wild water buffalo ঠিক আছে so history of Manas National Park 1992 আমাৰ Manas National Park wildlife sanctuary হিচাপে ঘোষণা কৰিছিলে then 1973 project tiger 1922 wildlife sanctuary হিচাপে পালে অলৰেডি 1922 কলো 1985 ত world heritage site হিচাপে ঘোষণা কৰিছিলে next আহিছে আমাৰ ডিব্ৰু চৈখোৱা ন্যাশনাল পাৰ্ক ঠিক আছে ডিব্ৰু চৈখোৱা ন্যাশনাল পাৰ্কক আমি পাৰ্টিকুলাৰলি ওয়েটল্যান্ডস ইন দা ডিস্ট্ৰিক্ট অফ তিনিচুকিয়া বুলিও কওঁ ঠিক আছে সো আৰু ইয়াৰ এৰিয়াটো হৈছে 340 স্কয়াৰ কিলোমিটাৰ ডিব্ৰু চৈখোৱা ন্যাশনাল পাৰ্ক Some of the creatures are কি পোৱা যায় ডিব্ৰু চৈখোৱা ন্যাশনাল পাৰ্কত WW duck বুলি কোৱা হয় white wing wood duck okay Mars bubbler white rampart vultures এবিলাক আমাৰ ডিব্ৰু চৈখোৱা ন্যাশনাল পাৰ্কত পোৱা যায় তাৰোপৰি হলক গিভন এবিলাক পোৱা যায় বাফেলো ঠিক আছে আৰু ইয়াক ডিব্ৰু চৈখোৱা কেতিয়া ঘোষণা কৰিছিল ন্যাশনাল পাৰ্ক হিচাপে 1999 ৰ 9 মাৰ্চত ঘোষণা কৰিছিল and ডিব্ৰু চৈখোৱা ন্যাশনাল পাৰ্ক is famous for feral horse আৰু এই প্ৰশ্নটো আপোনালোকৰ আহিছে যে feral horse ৰ কাৰণে কোনখন ন্যাশনাল পাৰ্ক বিখ্যাত হয় ডিব্ৰু চৈখোৱা ন্যাশনাল পাৰ্ক ওকে Next আমাৰ আছে নামেৰি ন্যাশনাল পাৰ্ক নামেৰি ন্যাশনাল পাৰ্ক শোণিতপুৰ ডিস্ট্ৰিক্টৰ হয় এন্ড জিয়াভৰলি যোনখন নদী হয় হেখন নামেৰি ন্যাশনাল পাৰ্কৰ মাজেদি পাৰ হৈ গৈছে ওকে প্ৰশ্নটো আহে আপোনালোকৰ কোনখন নদী নামেৰি ন্যাশনাল পাৰ্কত আছে নামেৰি ন্যাশনাল পাৰ্কখন নামেৰি ফৰেষ্ট ৰিজাৰ্ভ হিচাপে জনা যায় ওকে আৰু a Nameri Forest Reserve. It was known as Nameri Forest Reserve before its name was changed to Nodwar Forest Reserve. So 1978 or 1978 17 November tar naam tu ki hoise Nodwar Forest Reserve hisabe jona goisile thik ase so 1978 or pra Nameri Forest Reserve boli jana jay agote Nodwar boli jona goisile okay aru eta important hiate hoise যে 1998 or 15 নৱেম্বৰত ডিক্লেয়াৰ কৰিছে নামেৰি ন্যাশনাল পাৰ্কক ন্যাশনাল পাৰ্ক হিচাপে ঘোষণা কৰা গৈছিল ওকে এতিয়া চাওক আপোনালোকে উৰাং ন্যাশনাল পাৰ্ক Urang National Park. After Kaziranga National Park, Urang National Park has a strong hold of one horn rhino. So, সকলোতকৈ বেছি আমাৰ এশিঙীয়া গড় কাজিৰঙাত পায় কিন্তু কাজিৰঙাৰ পাছতে কাৰ নাম আছে উৰাং ন্যাশনাল পাৰ্কৰ নাম আছে ঠিক আছে 1999 ত ন্যাশনাল পাৰ্ক হিচাপে ঘোষণা কৰিছিল ওকে আৰু এই উৰাং ন্যাশনাল পাৰ্কৰ 60% গ্ৰাছল্যান্ড হয় ঠিক আছে বননি হয় বুলি কৈছে আৰু উৰাং ন্যাশনাল পাৰ্কখন 78 স্কয়াৰ কিলোমিটাৰ তাৰ পাছত আমাৰ নতুনকে ডিক্লেয়াৰ কৰিছে ৰায়মনা ন্যাশনাল পাৰ্ক ৰায়মনা ন্যাশনাল পাৰ্ক কুকৰাঝাৰ গোসাইগাঁও সাব ডিভিজনত অৱস্থিত ঠিক আছে বিটিআৰ ৰিজনত আছে আৰু এই যোনখন ৰায়মনা ন্যাশনাল পাৰ্ক হয় the area of this park includes the northern part of the notified Ripu Reserve Forest. Okay, ইয়াৰ কি হয় যোনটো নৰ্দাৰ্ন পাৰ্ট হয় নৰ্দাৰ্ন পাৰ্টটো ৰিপু ৰিজাৰ্ভ ফৰেষ্টৰ লগত অন্তৰ্গত হয় আৰু কেতিয়া ঘোষণা কৰিছিল 5 জুন 2021 ত ঘোষণা কৰিছিল ঠিক আছে বাউন্ডাৰীটো চাই লও ৰায়মনা ন্যাশনাল পাৰ্কৰ বাউন্ডাৰীটো it is bounded on the west of the Sunkus western side Raimana National Park or western side Sunkus river and Horolbhanga river as the eastern side
Both the rivers are tributaries of Brahmaputra and Pekua River defines Raimona's southern boundary. Our southern side is Pekua rivers. Okay, মনত থাকিব ৰাইমনা ন্যাশনাল পাৰ্কৰ ওয়েস্টাৰ্ণ সাইডে হুনকুক ৰিভাৰ নদী কিখন মনত ৰাখিব হুনকুক ৰিভাৰ ইষ্টাৰ্ণ সাইডে হৰলভঙা সাউদাৰ্ণ সাইডে পেকুৱা ৰিভাৰ ওকে So important hoy ekhini aru kenuka dhৰণৰ কিহৰ কাৰণে ৰাইমনা ন্যাশনাল পাৰ্কক যে ন্যাশনাল পাৰ্ক হিচাপে ঘোষণা কৰিলে ইয়াৰ মেইন কাৰণটো কি জানে গোল্ডেন লংগুৰ সোণালী বান্দৰ ৰাইমনা ন্যাশনাল পাৰ্কত পোৱা যায় ওকে ইট ইজ এন্ডেমিক মানে কি কোনো এটা অঞ্চলত যদি সেই স্পিচিছটো বেছিকে থাকে তাক এন্ডেমিক বুলি কোৱা যায় সো গোল্ডেন লংগুৰ বিশেষ কাৰণে মেইনলি ৰাইমনা ন্যাশনাল পাৰ্ক হিচাপে ঘোষণা কৰিছে গোল্ডেন লংগুৰৰ উপৰিও বিভিন্ন ধৰণৰ প্ৰজাতিত আছে তথাপি মেইনলি ইট ইজ ফেমাস ফৰ গোল্ডেন লংগুৰ আবার লাস্ট ওয়ান আহিলে দিহিং পাটকাই ন্যাশনাল পার্ক দিহিং পাটকাই আগতে কি আসলে ইটি আগতে মানে এতিয়াও আছে ইট ইজ কাম উইদিন দা লার্জার দিহিং পাটকাই এলিফেন্ট রিজার্ভ ওকে ডিব্ৰুগড় আৰু তিনিচুকীয়া ডিস্ট্ৰিক্টত আছে দিহিং পাটকাই the oldest refinery of Assam in Digboi and open cast coal mining at the Lidu are located near the sanctuary so Digboi and Digboi ki hoy আমাৰ oldest refinery hoyছে আৰু coal mining hoy tar usore pajore Dehing Patkai national park or usorate and Dehing Patkai wildlife sanctuary is also known as the Joypur rainforest buliu koa jay thik ase so yate Chinese penguin poa jay flying fox poa jay thik ase squirrel poa jay evila fauna poa jay okay flora and fauna poa jay tarupori this national park is very important for Assamese Macau tar karone amar Dehing Patkai national park khon bikhat hoy and also highest concentration of endangered white wing uddak WW dak juntu hoy he dak to endangered hoy aru highest concentration Dibru Soikhwa national park ote poa jay okay সকলোৱে বুজি পাইছে সো ইয়াৰ আনসাৰটো আপোনালোকে দিয়ক which neighboring country shares proximity with Manas national parkৰ লগত তলৰ কোনখন সুবুৰীয়া দেশে চাৰিসীমা ভাগ বতৰা কৰে So ki hobo answer it is what it is Bhutan yes Bhutan is the correct option next question when was Manas national park declared a world heritage site Manas national park ok ketia world heritage site hisabe ঘোষণা কৰিছিলে So it is 1985 right option C is the correct option next question what river flows through Nameri national park Nameri national park or majat kunkhon nodi par hoi jay Yes, it is Yamuna. Sorry, option C, Jiabhoroli. Jiabhoroli নদীখন পাৰ হৈ যায় নামেৰি ন্যাশনাল পাৰ্কৰ মাজেদি। Okay, so আজিলে ইমানখিনি আমি ডিসকাস কৰিলো। Thank you for watching. কিবা যদি তোমালোকৰ খুদিব লগা আছে খুদিব পৰা আমাৰ আজিৰ সেশনটোত and also জুনে ইতেলৈকে আমাৰ টেলিগ্ৰাম চেনেলত জয়েন কৰা নাই তোমালোকে জয়েন কৰি লবা। সকলোৱে জয়েন কৰিবা টেলিগ্ৰাম চেনেলটোত। ঠিক আছে আৰু আমাৰ সেশনসমূহ চাই থাকিবা। আৰু বন্ধু বান্ধৱীসকলৰ লগত শেয়াৰ কৰি থাকিবা সো আজি ইমানখিনি আমি ডিসকাস কৰিলো নেক্সট আমি ওয়াইল্ড লাইফ সেঞ্চুৰী সমূহৰ ওপৰত ডিসকাশনস লৈ আহিম ঠিক আছে আৰু কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত তোমালোকৰ ডিসকাশন লাগিব হে টপিক বিলাক কমেন্ট সেকশন জনাবৰ কাৰণে নাপাহৰিবা আৰু যি সকলে AssamTET
তৰ কোর্সেস লব বিচাৰিছে এই নাম্বাৰটোত যোগাযোগ কৰিবা আৰু বা ডেসক্ৰিপশন বক্সটো চেক কৰিবা লগতে ইউজিসি নেট এন্ড স্লেট হবলে গৈ আছে লঞ্চ ঠিক আছে প্ৰথমবাৰৰ কাৰণে হয়তো আমি স্টাৰ্ট কৰিছো ইউজিসি নেট এন্ড স্লেটৰ পেপাৰ তো যি সকল ইন্টারেস্টেড হয় তেওঁলোকে আমাৰ লগত যোগাযোগ কৰিব এন্ড এগেইন APDCL এন্ড এনফোর্সমেন্টৰ কাৰণে আপোনালোকে কোর্সেস লব পাৰে ওকে সো এনিওয়ান হ্যাভ এনি ডাউটস কিবা কবা সেশনটো ইয়াতে আমি শেষ কৰিম ওকে আজি বুজি পাইছে না আজি নতুন টপিক আমি বায়োডাইভাৰ্সিটি অফ আসাম ডিসকাস কৰিলো আৰু আছে ওয়াইল্ড লাইফ সেঞ্চুৰী সমূহৰ ওপৰত আমি ডিসকাস কৰিব আছে টপিকটো শেষ হোৱা নাই এতিয়ালৈকে আৰু বহুত টপিক আছে জিওগ্ৰাফি আৰু যি সকলে এতিয়ালৈকে আমাৰ আগৰ দুটা আমাৰ জিওগ্ৰাফি সেশন চোৱা নাই ঠিক আছে আগৰ হেটা জিওগ্ৰাফি সেশন আপোনালোকে চাই লব এটো 3 নম্বৰ সেশন হয় 1 আৰু 2 টো আপোনালোকে চাই লব okay then good night everyone and god bless you all